হেল্লো ভিউয়ার্স, মই চিরঞ্জীব। আজি আকৌ এটা নতুন রেস্কিউ ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছো। আমাৰ গাঁৱৰে এটা ধুনীয়া রাস্তা, দুইফালে সেউজ ধাননি, তাৰ মাজেৰে মই আহিছো জয়াবাৰী গাঁৱলৈ। ফোন কৰিলে যে জালত সাপ এটা লাগি আছে, সেইটো কাৰণে মই আহিলোঁ সাপটো রেস্কিউ কৰিবলৈ। আৰু আহি দেখা পালোঁ দেউৰী বাইদেউসকলে জাকৈ লৈ মাছ মাৰিবলৈ ওলাইছে। এটা সুন্দর গাঁৱলীয়া পৰিৱেশ। আহক ভিডিওটো চাই থাকিব, মই কেনেকৈ সাপটো রেস্কিউ কৰোঁ আৰু তাক রেস্কিউ কৰি তাক কেনেকৈ ৰিলিজ কৰিম। দুহাতৰ ঘৰৰ পিছফালে থকা মুৰ্গী ফাৰ্মৰ ছাইডতেই লাঙিজাল পাতি থৈছিলে চাৰিওকাষে, আৰু তাতেই সাপটো লাগি ধৰিছে। এই জালখনতে লাগি আছে, দেখিছোঁ দুটা আছে, এয়া উলিয়াব লাগিব। জালখন লাগি থ'লে মুৰ্গী গোৱালৰ ছাইডত পাতি থৈছিলে। এইটো মুচুৰাগুম সাপ, ইণ্ডিয়ান ৰেড স্নেক, অবিষাক্ত সাপ। লাগি গ'লগৈ আচাওঁতে আচাওঁতে তাত এই হালধি অকণমান লগাই দিব লাগিব সিহঁতে, বুজিছেনে? এই সাপটোৰ নেগুৰত কোনো ধৰণৰ বিষ নাথাকে, কাৰণ ইয়াৰ নেগুডাল চিয়া হয়, সেইটো কাৰণে নেগুডাল বেছিকৈ লত। এই সাপটোক লৈ মানুহৰ কিছুমান অন্ধবিশ্বাস আছে, কয় যে ইয়াৰ নেগুৰত বিষ থাকে। এতিয়া টুটুদাই সাপডাল নেগুৰতে ধৰি আছে, কাৰণ মই আগফালে কেঁচি দি নেটখন কাটিবলগীয়া হৈছে তাকে ৰোৱাবৰ কাৰণে। বহুত কষ্ট পালে লেট হৈ গ'ল এবাৰ। সাপটোৱে যাতে কোনো ধৰণৰ অসুবিধা নাপায় তাৰ প্ৰতি নজৰ ৰাখি মই লাহে লাহে নেটখন কাটি এৰুৱাবলৈ ট্ৰাই কৰিছোঁ। আৰু এতিয়া তাক অলপ হালধি সানি দিব লাগিব যাতে তাৰ ঘাঁহখিনি সোনকালে ৰিকভাৰী হয়। পানীটো সি বহুত দেৰি এনেকৈ জালত লাগি আছে ন, সি পানী খাই যে পানী অকণমান, সেইটো কাৰণে তাৰ গাত আৰু একত ঘাঁহ লাগি আছে, হালধি সানিব লাগিব। সাপটো যোৱাকালি সন্ধিয়াৰ পৰাই লাগি আছিলে জালত, আৰু সেইটো কাৰণে তাৰ গাত অলপ ঘাঁহ লাগিছে। কোনো ধৰণৰ যাতে বেক্টেৰিয়া নালাগে তাৰ গাত, ইনফেকশ্যন নহয়, তাৰ কাৰণে মই অলপ হালধি সানি পেলাই তাক এৰি দিম। আৰু বহুত দেৰি জালত লাগি থকাৰ কাৰণে হয়তো সি পানী খাব পৰা নাছিলে, আৰু সেইটো কাৰণে মই অলপ পানী খুৱাবৰ কাৰণে ট্ৰাই কৰিছোঁ। হালধি আছে নেকি এইখন? মই সাপটোৰ গাত হালধিখিনি লগাবলৈ ধৰোঁতে সি মোক ওলটাই ফটককৈ কামুৰি দিয়ে, কাৰণ সি বহুত দেৰিৰ পৰা জালত লাগি আছিলে আৰু সেইটো কাৰণে সি বহুত খঙাল হৈ আছিলে। আৰু হালধি লগাৰ লগে লগে তাৰ গাত বিষ অনুভৱ হয় আৰু সি মোক উভতি পেলাই কামুৰে। আকৌ এবাৰ কৈছোঁ, এইটো এটা অবিষাক্ত সাপ, মুচুৰাগুম সাপ, কিন্তু ই বহুত উৎপতীয়া সাপ, ই বহুত স্পীডত পলাবলৈ বিচাৰে আৰু খঙাল হয়, মুখেৰে শব্দ কৰে যেতিয়া মানুহৰ সংস্পৰ্শলৈ আহে, সি পলাবৰ কাৰণে ট্ৰাই কৰে। এতিয়া সি মোক কামুৰিছিলে তাৰ ওচৰলৈ কেমেৰাটো নিয়াৰ কাৰণে। ইয়াতে দিম আপোনালোকক।
নকৰে এই অবিষাক্ত ভয় খাবলগীয়া লৈ একো নাই, ই থাকিলে আমাক লাভহে হয় কাৰণ নিগনি খাই আমাক বচাই থাকে। ইয়াৰ নামেই ইণ্ডিয়ান ৰেড স্নেক, ইংৰাজী নাম অসমীয়াত মুচুৰা গম, আগৰ বুঢ়া লোকে কয় বাইৰখীয়া। একচুৱেলি মানুহে সাপবিলাকৰ বিষয়ে নাজানে কাৰণে ইয়াক মাৰি পেলায়। সাপবিলাকৰ বিষয়ে জানিলে সাপবিলাকে প্ৰত্যেকটো সাপৰে এটা এটা কোৱালিটি আছে। এতিয়া সাপে একমাত্ৰ নিগনি গাঁতত সোমাই নিগনি খাব পৰা, বেলেগটোতো খাব নোৱাৰে নিগনি গাঁতত সোমাই। সাপটোক মই হেডলক কৰি ল'লোঁ আৰু তাৰ গাত মই ধুনীয়াকৈ ধৰি পেলাই হালধিখিনি সানি দিছোঁ যাতে তাৰ কোনো ইনফেকশ্যন নহয়। ধুনীয়াকৈ সানি পেলাই তাক ওচৰৰে পিছফালৰ জংঘলখনত এৰি দিম। জালত লাগি আছিলে কালি সন্ধিয়াই, ইয়াক এতিয়া আমি ৰিলিজ কৰিম, অহালে অহালে দেৰি হ'ল। ইয়াতে থাকিব, হালধি লগাই দিছোঁ দুখ পোৱা জেগাবিলাকত। আশা কৰোঁ সাপটো ভালকৈ থাকিব।